Hello everyone, good evening. তো এদিকে দেখা কড়াই বঠালা তেলটো কোন দেওয়াল আহে আৰু এদিকে আলু ফ্ৰাইটা আগেই হৈ গেলি আৰু এদিকে মটৰ গাজৰ বাঁধাকবি বিন আৰু কেইটামান জলকীয়া তো এদিকে এখন তেল গৰম হৈয়ে গেলি এদিকে গাজৰটা দিয়ে দিলি আৰু এখন দেথে মটৰ এদিকে বাঁধাকবি আৰু বিন জলকীয়াটা এখন নি দেবি তো আইসানিকে ভনি বানাতে মানে মেগি তো মই তো নিসং শেয়ার করত हो তো এখন ভাজিলেতে আৰু একদম গাজৰ বিন আৰু মটৰ বাঁধাকবি একদম মজা দেখাইলা আৰু কালারিং রকম তো ভাজিলেতে আৰু দিয়ে অকমান দেৰি ভাজেক লাগি বেছিও নি ভাজব লাগে আৰু আলু ফ্ৰাই এদিকে ধনিয়া এটা পিছে দেবি আৰু আলুটা ফ্ৰাই কৰা আহে আৰু এদিকে দি দিলি কাঁচা পিঁয়াজ তো ইতে হানিকে সিয়া আই গেলি হিয়া দেখলে আই করতে একদম উৎপাত আই জেলা আর একদম গ্যাস সামনে রইছে আর একদম এদিকে দেখা এদিকে ভাজা হয়ে যাতে তো আজকের রেসিপিটা মানে তাহলে আজ মানে চটপটা বানাতে অলপ চটপটা হয় আৰু তো কাৰণে আৰু তোনি সঙ্গ শেয়ার করলি হানি কিরকম চটপটা বানাইলা ওটাই মই তোনি সঙ্গ শেয়ার করত মানে এদিকে দিলে মানে ধনিয়াকে যোনগিলা ঠাৰি ওগুলা দিলে প্ৰথমে ধনিয়াটা নি দেহে আৰু তো ওটাগিলা অকণমান টান লাগেলা ন ওখানে দি দিলি আৰু অকণমান দেৰি ঢাকাই দিলি এই যে একদম জলকীয়া পুৰা কাটি দিয়ে আৰু চটপটা করে গেলে জলকীয়া এখন দি দিলে এক পেকেট ম্যাগি মশলা বাকি ম্যাগি में দেওয়া হয় তো দেখতে রাও আৰু এক পেকেটটা দিয়ে দিতে আৰু কিমান ধুনীয়া কালারিং মজা দেখাতে একদম धनिया जलकिया चटपटा মানে একদম মানে চটপটা আৰু নিচে তো ভাজা হৈ গেলি দিলে অকমান তেল মই দিলে জলকিয়া আৰু এখন দি দিতে মই এটা মেগিটা মানে ভাজিলে আৰু তো অকমান দিলে রেড চিলি কিয়নো রেড চিলি আর তো चटपटा तो অলপ রেড চিলি बनता है এখন দিলে মেগিটা ধুনীয়া আছে অকমান দেৰি ভাজিলে আৰু তো হামনি ঘরে তো মেগি খাইলে সবেই ভাল পায় না বিশেষকে হানি ভনি মই হানিকে ভাইটি বহুত ভাল পালে মেগি খাইলে তো এখন দেওয়া হয়ে গেলে মেগি মশলা রহেলা টপি হানি তো বেলেগ অকমান হালদি মেগিলা দেওয়া হইলা আৰু তো এখন দি দিলে পানী তো পানী দেওয়া হয়ে গেলে আৰু পানীটাও জোৰতে দেব লাগে আৰু বেছি নি দেব লাগে তো পানী দি শুকাই গেলে পানী শুকালে ধুনীয়াকে বেছি সফট নি করব লাগে তো এখন দেতে এদিকে ভাজা সবজিগুলা দি দিলি তো এখন ধুনীয়া সে মিলাই হৈ গেলি তো অলমোস্ট আনিকে মেগি রেডি হৈ যাতে তো তুমি ইমান কি রকম খাওলা মানে তো মোকে কমেন্ট করবা
আৰু ভাল লাগি যদি লাইক আৰু শ্বেয়াৰ আৰু কমেণ্ট সাবস্ক্রাইব কৰি গ'লে নাই ভুলাবা তো हानि कर मैगी हो गए रेडी तो हमने खा ली तो हनी के कम लगले तो आज के लिए बाय बाय কেনা লাগিছে মেগী মজা